ৰাজনীতিৰ পৰা সন্ন্যাস লব আব্দুল খালেকে। আরে যদি কিনি লওক না, আপনি যদি কিনি লব পারে হিমন্ত বিশ্ব শর্মাক, আমি রাজনীতি বাদ দিম, আমি রাজনীতি বাদ দিম। কিন্তু কিয় AIDF প্রধান বদরুদ্দিন আজমলক প্রত্যাহ্বান জানায় রাজনীতি ত্যাগৰ বৃহৎ ঘোষণা কংগ্ৰেছী সাংসদ আব্দুল খালেকৰ। কথাৰ গুৰি ক'ত জানিবলৈ হলে প্ৰথমে বদৰুদ্দিন আজমল আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাজতনো এইকেইটা দিনত কি ৰাজনৈতিক বাক বিতণ্ডা চলি আছে সেয়া প্ৰথমে জানি ল'ব লাগিব। বদৰুদ্দিন আজমলে কৈছিল মুখ্যমন্ত্ৰীক কিনাৰ কথা। বদৰুদ্দিন আজমলক ইয়াৰ প্ৰত্যুত্তৰো দি থৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। এই কথাৰ অৱতাৰণাৰেই কংগ্ৰেছী সাংসদ আব্দুল খালেকৰ বদৰুদ্দিন আজমলক প্ৰত্যাহ্বান। আজমলৰ যদি আল্লাই দিয়া ইমান ধন দৌলত আছে তেন্তে কিনি দেখুৱাওক মুখ্যমন্ত্ৰীক। আজমলে যদি মুখ্যমন্ত্ৰীক কিনিব পাৰে অসম হেনো তুগলকী শাসনৰ পৰা মুক্ত হ'ব, আৰু এই যুক্তিতেই খালেকে হেনো ত্যাগ কৰিব ৰাজনীতি। মই যে কিনি যদি ল'ব পাৰে মই তো ভাল পাম, মই দৰকাৰ হ'লে ৰাজনীতি বাদ দিম মই, কাৰণ অন্তত অসমৰ মানুহে পৰিত্ৰাণ পাব। হিমন্ত বিশ্ব শৰ্মা অসমখন শেষ কৰিলে, অসমৰ ঘৃণাৰ বাতাবৰণ বিয়পাই দিলে, অসমৰ মানুহৰ মাজত তেওঁ ভেদভাৱ লগাই দিলে, অসমৰ কথাই প্ৰতি তুচ্ছ তাচ্ছিল্য কৰে। গতিকে সেই কথাবিলাক অন্তত অসমৰ মানুহে পৰিত্ৰাণ পাব। সেইকাৰণে আজমল ডাঙৰীয়াক মই সঁচাকৈ কৈছোঁ, পাৰে যদি কিনি লওক না, আপুনি যদি কিনি ল'ব পাৰে হিমন্ত বিশ্ব শৰ্মাক, আমি ৰাজনীতি বাদ দিম। বৰপেটাৰ কংগ্ৰেছী সাংসদ আব্দুল খালেকৰ মতে মুখ্যমন্ত্ৰী আৰু বদৰুদ্দিন আজমলৰ মাজত আছে প্ৰীতি, যি পীড়িতিৰ বাবে মুখ্যমন্ত্ৰীয়ে ঘৃণা বিয়পোৱা মন্তব্য কৰা বুলি কংগ্ৰেছী বিধায়ক আফতাবুদ্দিন মোল্লাক গ্ৰেপ্তাৰ কৰে, অথচ বদৰুদ্দিন আজমলৰ অগৰ ব্যৱসায়ৰ ওপৰত থকা প্ৰতিবন্ধকতা আঁতৰাই দিয়ে। খালেকৰ মুখ্যমন্ত্ৰীলৈ প্ৰশ্ন, আজমল যদি আঁঠুৱাৰ তলৰ মহ, কিয় সেই মহক নিয়ন্ত্ৰণ নকৰে মুখ্যমন্ত্ৰীয়ে? আফতাবুদ্দিন মোল্লাক গ্ৰেপ্তাৰ কৰিছে, আজমল ডাঙৰীয়াক কিয় গ্ৰেপ্তাৰ নকৰিলে? আজমল ডাঙৰীয়াক কিয় গ্ৰেপ্তাৰ নকৰিলে মই প্ৰশ্ন কৰিব খুজিছোঁ মুখ্যমন্ত্ৰী। আইন সকলোৰে কাৰণে সমান হ'ব লাগে। আজমলক আঁঠুৱাৰ তলৰ মহ বুলি কৈ আজমলৰ তাত প্ৰতিক্ৰিয়া কৰা নাই দেই, চাব। আজমলক মুখ্যমন্ত্ৰী আঁঠুৱাৰ তলৰ মহ বুলি কৈছে, আজমলো স্বীকাৰ কৰি লৈছে। আঁঠুৱাৰ তলৰ মহ, আঁঠুৱাৰ তলৰ মহক ঠিক কৰি ৰাখিব লাগে। আৰু এইফালে যদি মই এইটোও মুখ্যমন্ত্ৰীৰ পৰা জানিব খুজিছোঁ, আপুনি কি কাৰণত, আপুনি অসমৰ ৰাইজক জনাই দিয়ক যে কি কাৰণত আপুনি মুখ্যমন্ত্ৰী হৈয়ে আগৰ ব্যৱসায়ৰ সকলো প্ৰতিবন্ধকতা গুচাই দিছিল নিজে নোট লিখি, সেই কথা অসমৰ ৰাইজক জনাওক। একে সময়তে সমষ্টি পুনৰ নিৰ্ধাৰণেৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আব্দুল খালেকক ধুবুৰীলৈ ঠেলি দিয়া বুলি কৈ খালেকে ক'লে মুখ্যমন্ত্ৰীয়ে বেয়া পোৱাসকলৰ কৰ্তন কৰিলে সমষ্টি। ডাক্তৰ ৰাজদীপ ৰয়, ৰঞ্জিত দত্তকো বেয়া পায় মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীয়ে শুৱালকুছিক ইমান বেয়া পায় যে শুৱালকুছিখন বৰপেটাত পেলাই দিছে। কিবা বেয়া পোৱাৰ কাৰণ আছে নেকি? শুৱালকুছি সাধাৰণতে মুখ্যমন্ত্ৰীক ভোট চোট কম দিয়ে, সেইকাৰণে শুৱালকুছিত মুখ্যমন্ত্ৰীৰ বিৰোধিতা থাকে, সেইকাৰণে চাগে শুৱালকুছিক ঠেলি পঠিয়াই দিছে। অকল মোৰ বুলি নহয়, তেন্তে ৰাজদীপ ৰয়ক বেয়া পায়, সেইকাৰণে তেওঁৰ সমষ্টিটো এছ চি কৰি দিছে। ৰঞ্জিত দত্তক বেয়া পায়, সেইকাৰণে তেওঁৰ সমষ্টিটো এছ চি কৰি দিছে। এইবিলাক মুখ্যমন্ত্ৰীৰ ক্ষমতা আছে কাৰণে, যদিও নামতহে নিৰ্বাচন হয়। মই একেবাৰে খচৰা ওলোৱাৰ দিনাই মই প্ৰথম দিনাই কৈ দিছোঁ যে এই খচৰাখন হিমন্ত বিশ্ব শৰ্মাৰ খচৰা। পিছে ক'ত নিৰ্বাচন খেলিব এইবাৰ আব্দুল খালেকে? এই প্ৰশ্নৰ উত্তৰ অৱশ্যে ঠেলি দিলে দলৰ হাইকমাণ্ডলৈ। ভিডিঅ' জাৰ্নেলিষ্ট হেমন্ত ডেকাৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।